নলবাৰীৰ সাংবাদিকতাৰে জড়িত শিক্ষকক নিলম্বন LIC এজেন্ট সাংবাদিকতা কৰা শিক্ষকৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ ৰাজ্যৰ প্ৰথমজন শিক্ষক সাংবাদিকক নিলম্বন কৰিছে শিক্ষা বিভাগে মুকালমুৱাৰ লাওপাৰা হাইস্কুলৰ সহকাৰী শিক্ষক ৰাজেন ডেকাক নিলম্বন কৰা হৈছে নলবাৰী জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ নিৰ্দেশ মৰ্মে নিলম্বন ৰাজেন ডেকাক লাইপাৰা লাওপাৰা হাইস্কুলৰ প্ৰধান শিক্ষকে ৰাজেন ডেকাই সাংবাদিকতা কৰি থকাৰ প্ৰতিবেদন শিক্ষা বিভাগক দাখিল কৰিছিল আৰু তাৰে ভিত্তিত নলবাৰী জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকে ৰাজেন ডেকাক নিলম্বন কৰাৰ নিৰ্দেশনা দিয়ে লাওপাৰা হাইস্কুলৰ সহকাৰী শিক্ষক ৰাজেন ডেকাই সুদ অসম সাংবাদিক সন্থাৰ নলবাৰী জিলা সমিতিৰ সভাপতি আছিল চৰম অনিশ্চয়তাৰ